Hello, good evening, students. Welcome to biology classes, and actually, welcome to Biotechnology Applications chapter, session number 3. In last class, I have described about application in agriculture, and in today's class, I will deal mainly the later part, last parts of the application biotechnology chapter. সেইটো হ'ল application in medicine আৰু লগত আৰু কিছুমান আনুষংগিক পাৰ্ট আছে ইয়াত হয় নাই এতিয়া প্ৰথম পাৰ্টটো হ'ল জেনেটিকেলি ইঞ্জিনিয়াৰ ইনচুলিন কিন্তু আমি পাইছোঁ চোৱা আমি যদি কম্পেয়াৰ কৰোঁ application of biotechnology in medical science by in treatment of human diseases যদি সেই পাৰ্টটো চাওঁ তেতিয়াহ'লে কম্পাৰেটিভলি এগ্ৰিকালচাৰ ফিল্ডতকৈ ইয়াৰ মেডিকেল এপ্লিকেশ্যনটো বেছি ৱাইড স্প্ৰেড কাৰণ এতিয়ালৈকে প্ৰায় থ্ৰুআউট দ্য ৱৰ্ল্ড 30টামান বিভিন্ন ধৰণৰ ৰিকমেণ্ডেড প্ৰটিন থেৰাপিউটিক ড্ৰাগ ডিস্কভাৰ কৰা হৈছে তাৰ ভিতৰতে 12টামান মাৰ্কেটিং কৰা হৈছে গতিকে আউট অফ 30 ডিফাৰেণ্ট টাইপছ অফ ৰিকমেণ্ডেড ড্ৰাগ 12 recommended drugs are marketed in India and they are used in treatment of different types of diseases. Okay. These parts mainly includes the production of genetically engineered insulin and the other one is a gene therapy and molecular diagnosis like a transgenic animal concept of ideas. I mean, the site a subtopic of biotechnology application in medical science deal with the production of genetically engineered insulin and to gene therapy and molecular diagnosis of disease or transgenic animals. Okay, তাৰপিছত আমি bioethics আৰু biopatent বা biopiracy বিষয়ে অলপ পৰিমাণে জাষ্ট হিণ্ট দি দিলে হৈ গ'ল তোমালোকে গম পাবা okay তেলে genetically engineered insulin কি হয় এটো সুধিব পাৰে এটো হ'ল human insulin gene nowadays we are able to transfer into E. coli bacteria and E. coli bacteria by virtue of that he can produce human insulin in it because he has human insulin gene. Okay, কিন্তু এটা insulin actually responsible for treatment of diabetes mellitus. Diabetes mellitus is characterized by an increased concentration of blood sugar in our body, blood glucose in our body. যেতিয়া ব্লাডত সুগাৰ লেভেলটো বাঢ়ি গুচি যাব ইনসুলিন প্ৰডাকশ্যন কমি যোৱাৰ কাৰণে তেতিয়া মানুহৰ ডায়াবেটিছ মেলিটাছ নামৰ ৰোগটো হয় আৰু ডায়াবেটিছ ৰোগটো হ'লে মানুহৰ কিডনি এফেক্ট হয় আই এফেক্ট হয় এইবিলাক আনুষংগিক বিভিন্ন ধৰণৰ বেলেগ ডিজিজ হ'ব পাৰে গতিকে আল্টিমেটলি ইট ইজ ওৱান অফ দ্য মষ্ট প্ৰিভেলেণ্ট ডিজিজ নাও যিটো আমি ডায়াবেটিছ মেলিটাছ কৈছোঁ অৱশ্যে ই মেইনলি দুই ধৰণৰ আছে এটা হ'ল টাইপ 1 ডায়াবেটিছ আৰু আনটো হ'ল টাইপ 2 ডায়াবেটিছ টাইপ 1 ডায়াবেটিছটো হ'ল it actually juvenile onset diabetes কোৱা হয় আৰু it is mainly characterized by absence of insulin gene in human body insulin gene নথকাৰ কাৰণে আমি ইনসুলিন প্ৰডিউস কৰিব নোৱাৰো গতিকে আমি জন্মসূত্ৰে আমি আমাৰ পেৰেন্টছৰ পৰা পাওঁ একাৰণে টাইপ 1 কোৱা আছে এই ডিজিজটোত মানুহ যদি হয় তেলে সৰু কালৰ পৰা হ'ব পাৰে from just after birth onward a child can suffer from diabetes mellitus কিন্তু most common among the diabetes mellitus is however the adult onset diabetes যেটো সাধাৰণতে আমাৰ ফুড বিহেভিয়াৰ কাৰণে আছে বেছি পৰিমাণে আমি প্ৰসেস ফুড খোৱাৰ কাৰণে বেছি পৰিমাণে মিট খোৱাৰ কাৰণে আজিকালি যেটো লাইফষ্টাইল আছে প্ৰসেস ফুড বা আমি এক্সট্ৰাভেগান ফুড খোৱাৰ কাৰণে মেইনলি ডিজিজ হ'ব আৰম্ভ কৰিছে কিন্তু ডিজিজটো হওঁতে প্ৰবলেমটো হৈ গৈ কি কিডনিত এফেক্ট কৰে কিডনি ইজ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট অৰ্গান অফ আৱাৰ বডি ইট ইজ সামটাইম কল মাষ্টাৰ কেমিষ্ট অফ দ্য বডি একৰ্ডিং টু হাক্সেলি কাৰণ কিডনিয়ে আমাৰ বডিত ওয়াটাৰ লেভেলটো বা আদাৰ কম্পোনেন্টছ লেভেলটো মেইনটেইন কৰি ৰাখে আমি যি খাওঁ হেতুৰ দ্বাৰা কন্ট্ৰোল হোৱাতকৈ কিডনিয়ে কি এলিমিনেট কৰে তাৰ ওপৰত ডিপেন্ড কৰে গতিকে কিডনি ইজ ওৱান অফ দ্য মোষ্ট ভাইটেল অৰ্গান অফ দ্য বডি কিন্তু যেহেতু ইনসুলিন ডেফিচিয়েন্সি হ'লে মানুহৰ ব্লাড সুগাৰ লেভেলটো হাই হৈ থাকে আমি সেই কণ্ডিশ্যনটোক হাইপাৰগ্লাইচেমিয়া বুলি কওঁ তে ইনসুলিন ডিক্ৰিজ হোৱাৰ কাৰণে আমাৰ বডিত ব্লাড সুগাৰ লেভেল বাঢ়ি যোৱাৰ কাৰণে কিডনি হেজ টু ডু মোৰ ৱৰ্ক কিডনি ষ্ট্ৰেছটো বেছি পৰি যায় কাৰণ কিডনি গ্লুকোজ ৰিমুভ কৰিবলৈ ফিল্টাৰ কৰিবলৈ গতিকে কনসিকুৱেন্টলি দ্য পাৰ্সন ইজ নট এবল টু normalize the functioning of the kidney himself or herself so kidney becomes stretched and ultimately we suffer from different types of ailments associated with the kidney kidney সহজে মানুহৰ destroy হ'ব পৰা possibility লগতে kidney infection বাঢ়ি যায় হেতুৱে লগতে কিন্তু কি হয় যেতিয়া মানুহে কাৰ্বোহাইড্ৰেটটো ব্লাডৰ পৰা পঠিয়াই দিবলৈ হয় এক্সেস ইনসুলিন নথকাৰ কাৰণে আমি ইনসুলিন থকাৰ কাৰণে আমি কাৰ্বোহাইড্ৰেট ইউটিলাইজ কৰিব পাৰো বডি কাৰণত আৰু যদি ইনসুলিন নাথাকে তেতিয়া আমি কাৰ্বোহাইড্ৰেট আমি খালেও কাৰ্বোহাইড্ৰেট লাভ নাইকিয়া হ'ব কাৰণ আমাৰ ইনসুলিন নাই কাৰণে বডি ইউটিলাইজ কৰিব নোৱাৰা হৈ গ'ল গতিকে বডি ষ্ট'ৰ হৈ থকা প্ৰটিন বা ফেটছ এইবিলাক ইউটিলাইজ হ'ব প্ৰটিন ফেট ইউটিলাইজ হোৱাৰ লগে লগে কিটোন বডি যদি প্ৰয়োজন হ'ব কিটোন বডি ডেভেলপ হ'লে আমাৰ টক্সিচিটি ডেভেলপ কৰে গতিকে তাৰ পৰা আকৌ বেলেগ ধৰণৰ বেমাৰ হৈ যাব পাৰে গতিকে এইবিলাক কিছুমান কষ্ট থাকে কিন্তু এতিয়া মন কৰিবা
যেহেতু insulin deficiency disease is now, it is widespread disease, now we need to control it by different mechanism. আগৰ দিনত insulin treatment বা diabetes treatment কৰা হৈছিল mainly insulin obtaining from other animals. বেলেগ slaughter house animalৰ পৰা আমি আগতে insulin লৈছিলোঁ, crude extract খাইছিলোঁ, এতিয়া বেমাৰ ভাল হৈছিল। কিন্তু এই slaughter house insulin মানে insulin produced from other animals is to some extent it is allergy inducing chemical, কাৰণ এটা আমাৰ বডিৰ নিজৰ মলিকুল নহয়, হিউমেনৰ মলিকুল আমি কেটল বা কাউ বা পিগ এনেকুৱা এনিমেল পৰা লৈছোঁ। এনেকুৱা এনিমেলটো সাধাৰণতে যিহেতু প্ৰটিনটো বেলেগ হয়, গতিকে এই আমাৰ ইমিউনোজেনিক ৰেছপন্স প্ৰডিউচ কৰিব পাৰে, যাৰ কাৰণে মানুহৰ আকৌ বেলেগ ধৰণৰ এলাৰ্জি ডেভেলপ হয় ছাইড এফেক্ট হিচাপে। আৰু লগতে ইনচুলিনটো যিহেতু কেমিকেল হয়, কেমিকেলি ৰিচ প্ৰটিন হয়, গতিকে আমাৰ বডিৰ ষ্টমাকত ইয়াৰ ডাইজেশ্যন হৈ পেলাই আমি কিডনি ডিছফাংচন ইনচুলিনটো ষ্টমাকত হজম হ'ব, গতিকে ইনচুলিনৰ ফাংচন নোহোৱা হৈ যাব। ওকে, এনেকুৱা কিছুমান বেমাৰ হৈ যাব পাৰে নহয় জানো। দিছ ৱে ইনচুলিন ইজ নট একচেপ্টেবল টু আৱাৰ বডি। গতিকে দুটা কাৰণত আমি ইনচুলিন বেলেগ এনিমেলৰ পৰা ল'ব নোৱাৰোঁ। এটা হ'ল এলাৰ্জি ইনডিউচিং কেমিকেল, আৰু ছেকেণ্ডলি ইট ইজ ডাইজেষ্টেড ইন আৱাৰ ষ্টমাক অৰ এলিমেণ্টাৰী ট্ৰেক্ট বিকজ ইট ইজ প্ৰটিন ইন নেচাৰ। সেইকাৰণে অল্টাৰনেটিভ মেকানিজম আজিকালি জেনেটিকেলি ইঞ্জিনিয়াৰ ইনচুলিন প্ৰডিউচ কৰিছে। তেতিয়াহ'লে হয়নো কি জেনেটিকেলি ইঞ্জিনিয়াৰ ইনচুলিন, তোমাক সুধিব পাৰোঁ, হোৱাট ইজ মিন বাই জেনেটিকেলি ইঞ্জিনিয়াৰ্ড ইনচুলিন? ইয়াৰ মিনিংটো হ'ল ইনচুলিন ডেভেলপড ইন ইকলাই বেক্টেৰিয়া by transferring insulin gene from human being into E. coli. আমি যদি E. coli বডি লৈ E. coli প্লাজমিডটো লৈ আমি হিউমেনৰ ইনচুলিন জিন ট্ৰান্সফাৰ কৰিব পাৰোঁ, তেতিয়াহ'লে E. coli বেক্টেৰিয়াটোৱে হিউমেনৰ ইনচুলিন প্ৰডিউচ কৰিব পাৰিব। আৰু প্ৰচেছটো খুব ফাষ্ট হ'ব, কাৰণ E. coli বেক্টেৰিয়া খুব ফাষ্ট ডিভাইড কৰে, গতিকে খুব কম সময়ৰ ভিতৰতে আমি ইনচুলিন জিনটো কেইবাটাও পাই যাম, বহুত পৰিমাণে পাই যাম, গতিকে বহুত ইনচুলিন মলিকুল আমি কালেক্ট কৰিব, যিটো সম্ভৱ নহ'ব হিউমেনৰ ক্ষেত্ৰত। গতিকে সেইটো হ'ল ইনচুলিন, তাৰমানে ইনচুলিন প্ৰডিউচ বাই E. coli bacteria produced through genetic engineering technique is called genetically engineered insulin. কিন্তু ইয়াত অৱশ্যে ফাৰ্ষ্ট কোম্পানী that starts producing insulin is the Eli Lilly company. In 1983 they actually produce insulin gene, synthesize insulin gene. কিন্তু প্ৰব্লেমটো কি, যেহেতু E. coliটো হ'ল প্ৰকাৰ্টিক অৰ্গেনিজম, আৰু আমাৰ যিটো ইনচুলিন জিন মানুহৰ পৰা ল'লে আমিতো ইউকেৰিঅট হয়, গতিকে আমাৰ ক্ষেত্ৰত কি হয়, উই হেভ ইণ্ট্ৰন ছিকুৱেঞ্চেছ, গতিকে আমি জিন কাট কৰিব পাৰোঁ, পিচ কৰিব পাৰোঁ, তাক আমি এডিট কৰিব পাৰোঁ। কিন্তু প্ৰকাৰ্টিক বেক্টেৰিয়াবিলাকে সেইটো DNA এডিট কৰিব নোৱাৰে, জিন এডিট কৰিব নোৱাৰে, গতিকে এটা প্ৰব্লেম আহিব পাৰে। সেইকাৰণে কি হৈছে, এলি লিলি কোম্পানীয়ে তেওঁলোকে ইনচুলিন জিনৰ A আৰু B চেইন চিন্থেচিছ হ'বৰ কাৰণে দুটা জিনৰ টুকুৰা প্ৰডিউচ কৰে। একচুৱেলি চেইন A কাৰণে এটা জিন, চেইন B কাৰণে আন এটা ইনচুলিন জিন তেওঁ প্ৰডিউচ কৰে, আৰু এইটো ইনচাৰ্ট কৰি দিয়ে E. coli বেক্টেৰিয়াত। গতিকে এতিয়া E. coli বেক্টেৰিয়া সেইকাৰণে চেইন A জিনটো যিহেতু আছে, চেইন B জিনটো আছে, গতিকে চেইন A আৰু চেইন Bৰ সিহঁতি প্ৰটিন প্ৰডিউচ কৰিব পাৰে। অ'কে, এই প্ৰটিনকেইটা প্ৰডিউচ কৰা মানে চেইন A আৰু চেইন B চিন্থেচিছ হোৱাৰ পিছত ইহঁতক কি কৰা হয়, ডাইচালফাইড বণ্ড এটা লগ কৰি দিয়ে, এটা ফুল ফ্লেজড ইনচুলিন মলিকুল প্ৰডিউচ হয়। তোমালোকে ইনচুলিনৰ ষ্ট্ৰাকচাৰ হয়তো আগতে পঢ়ি আহিছিলা নহয় জানো। এতিয়া আমাৰ ক্ষেত্ৰত যেতিয়া ইনচুলিন প্ৰডিউচ হয় হিউমেনৰ বডিত, ই ইনচুলিন হিচাপে প্ৰডিউচ হয়, আৰু ইনচুলিনটোত টোটেল 84টা এমিনো এচিড থাকে, আৰু চেইন তিনিডাল হিচাপে ডিষ্ট্ৰিবিউটেড থাকে, চেইন A, চেইন B আৰু চেইন C। আৰু চেইন A আৰু B লগ লাগিহে ইনচুলিন মলিকুলৰ চেইনটো Cটো এক্সট্ৰাকৈ থাকি যায়। গতিকে যেতিয়া আমাৰ বডিত এডিট হয় মলিকুলটো, ষ্ট্ৰাকচাৰেল এডিশ্যন যেতিয়া হয়, তেতিয়া কিন্তু C পেপটাইডটো আঁতৰি যায়। গতিকে ইনচুলিন জিন গোটেই আমি যিটো ইনচুলিন প্ৰডিউচ কৰে, সেইটো জিন আমি হিউমেনৰ পৰা নি E. coli ট্ৰান্সফাৰ কৰিব নোৱাৰোঁ বা এষ্টাব্লিছ কৰিব নোৱাৰোঁ, কাৰণ তেনেকৈ ট্ৰান্সফাৰ কৰিলে 84টা এমিনো এচিড থকা এটা ইনচুলিনহে প্ৰডিউচ হয়, যিটো ফাংচনেলি নট ৱৰ্কিং, সেইটো কাম কৰিব নোৱাৰে, এটা প্ৰটিন প্ৰডিউচ হ'ব। গতিকে সেইকাৰণে এলি লিলি কোম্পানীয়ে কি কৰিলে, A আৰু B চেইনৰ কাৰণে বেলেগে দুটা জিন প্ৰডিউচ কৰিলে, আৰু সেইকেইটা চিন্থেচিছৰ প্ৰটিন দুটা লগাই পেলাই এটা ইনচুলিন মলিকুল প্ৰডিউচ কৰে কমপ্লিটলি। তেতিয়াহ'লে সেইটো হ'ল জেনেটিকেলি ইঞ্জিনিয়াৰ ইনচুলিন, আৰু ইয়াৰ দ্বাৰা এতিয়া বাই ইনজেক্টিং ইট টু দ্য হিউমেন বডি উই কেন ট্ৰিট ডায়েবেটিছ মেলিটাছ, নহয় জানো। এতিয়া সেইটো হ'ল টেকনিকটো। তেতিয়াহ'লে কিন্তু মন কৰিবা, এইটো হ'ল নাম্বাৰ 1 ইউচেছ অফ genetic engineering techniques in application of medicine for treatment of human disease. আনুষংগিক আৰু কিছুমান ট্ৰিটমেণ্ট আছে, এটা হ'ল জিন থেৰাপি। ছেকেণ্ড ইউজ অফ বায়'টেকনলজি ইজ জিন থেৰাপি। এতিয়া জিন থেৰাপিনো কি? জিন থেৰাপি তোমালোকে জানিবলৈ হ'লে প্ৰথমতে এবাৰ কেম'থেৰাপি মানে কি জানি লোৱা। আমাৰ যিকোনো বেমাৰ হ'লে
সাধাৰণতে এণ্টিবায়'টিক বা কিবা কিবি কেমিকেল খাই পেলাই আমি ডিজিজটো ট্ৰিটমেণ্ট কৰোঁ যদি কেমিকেলৰ দ্বাৰা ডিজিজ ট্ৰিট কৰা হয় তাক আমি কেমোথেৰাপি কওঁ যদি কোনো বেমাৰ আমাৰ ফল্টি জিনৰ কাৰণে হয় এক্সাম্পল তোমালোকে পাবাই জানা হিমোফিলিয়া কালাৰ ব্লাইণ্ডনেছ বা এনহাইড্ৰেটিক এক্ট্ৰডাৰ্মা জুভেনাইল গ্লুক'মা ফিনাইল কিটোনুৰিয়া গেলেক্ট্ৰছেমিয়া থেলাছেমিয়া এইবিলাক কেইটামান বেমাৰ হয় যে চিকল চেল এনিমিয়া এইবিলাক আমাৰ ফল্টি জিনৰ কাৰণে হয় যদি এই জিন আমাৰ জিনবৰ্ণ ডিজিজবিলাক আমি আগেই গম পাওঁ অৱশ্যে তোমালোকে জানা কিজানি দেয়াৰ ইজ এ টেকনিক নন এজ এমনিঅ'চেণ্টেচিছ বাই হুইচ উই কেন এনালাইজ দ্য ক্ৰম'জমেল কেৰেক্টাৰিষ্টিক অফ এন অৰ্গেনিজিম বিফ'ৰ বাৰ্থ মানে কোনোবা এটা চাইল্ড কোনোবা এটা চাইল্ড জন্ম হোৱাৰ আগতে আমি বহুত আগতেই এমনিঅ'চেণ্টেচিছৰ টেকনিকৰ দ্বাৰা কিবা ক্ৰম'জমেল ডিছঅৰ্ডাৰ আছে নেকি মলিকুলাৰ ডিছঅৰ্ডাৰ আছে নেকি আমি গম পাব পাৰোঁ সেই টেকনিকটোৰ দ্বাৰা সেইটো আছিলে এমনিঅ'চেণ্টেচিছ গতিকে জিন থেৰাপিত কিন্তু তেতিয়াহ'লে হয় কি যিবিলাক জিনবৰ্ণ ডিজিজ ফল্টি জিনৰ কাৰণে হয় সেই ফল্টি জিনবিলাক কাৰেক্ট কৰা হয় তেনেকুৱা এটা গুড এক্সাম্পল হৈছে SCID ছিভিয়াৰ কম্বাইণ্ড ইমিউন ডেফিচিয়েঞ্চি ডিজিজ এইটো আমি কওঁ প্ৰাইমেৰী ইমিউন ডেফিচিয়েঞ্চি ডিছঅৰ্ডাৰ বুলি কওঁ এই ডিজিজটো হ'লে মানুহৰ কি একচুৱেলি এই ডিজিজটো হ'লে মানুহে টি চেল আৰু বি চেল জন্মসূত্ৰৰ পৰা নাপায় তাৰমানে উই কমপ্লিটলি ডেভইড অফ টি চেল এণ্ড বি চেল আৰু টি চেল আৰু বি চেল হ'ল আমাৰ বডিৰ চিফ ডিফেন্সিভ মিছাইল গতিকে কিবা কাৰণত যদি আমি টি চেল আৰু বি চেল আমাৰ বডিত এটাও প্ৰডিউচ নহয় তেতিয়াহ'লে আমাৰ যিটো বেমাৰ হ'ব এইটো SCID আৰু উই চাফাৰ ফ্ৰম ডিফাৰেণ্ট টাইপছ অফ ailments, infectious disease, and even we may die due to minor infection. কাৰণ টি চেল বি চেলে আমাক গোটেই ইনফেকশ্যন প্ৰচেছটো কণ্ট্ৰল কৰি ৰাখে যদি এটা থাকে তেতিয়াহ'লে আমি যিকোনো বেমাৰৰ এগেইনষ্টত আমি ৰেজিষ্টেঞ্চ দিব নোৱাৰোঁ গতিকে আমি ডেফিনেটলি উইল ডাই এই SCID ডিজিজটো মেইন ৰেছপনচিবল ফেক্টৰটো হ'ল আডাজিন নামৰ জিনটো এডেন'চাইন ডিএমিনেজ নামৰ জিনটো এই জিনটো এটা প্ৰটিন প্ৰডিউচ কৰে মানে এনজাইম প্ৰডিউচ কৰে তাৰ নামটো হ'ল এডেন'চাইন ডিএমিনেজ এনজাইমটোৰ নাম জিনটোৰ নামো সেই তাৰমানে আডাজিন আৰু আডা এনজাইম এডেন'চাইন ডিএমিনেজ জিন আৰু এডেন'চাইন ডিএমিনেজ এনজাইম অ'কে আডাজিনে এডেন'চাইন ডিএমিনেজ এনজাইম প্ৰডিউচ কৰে এডেন'চাইন ডিএমিনেজ আমাৰ থাকে এডেন'চাইন ডিএমিনেজ নামৰ এনজাইমটো আমাৰ বডিত যদি প্ৰডিউচ হয় তেতিয়াহ'লে আমি টি চেল আৰু বি চেলৰ ডিফাৰেঞ্চিয়েশ্যন কৰিব পাৰোঁ আমাৰ বডিত থাকিব গতিকে SCID ট্ৰিটমেণ্ট ইজ একচুৱেলি ৱাজ দ্য ফাৰ্ষ্ট ডিজিজ ডেট হেভ বিন ট্ৰিটেড বাই জিন থেৰাপি টেকনিক জিন থেৰাপিৰ দ্বাৰা ট্ৰিট কৰা প্ৰথম ডিজিজটোৱে হ'ল SCID অ'কে আৰু that child was a 4-year girl, Sri Lankan girl, and name was Ashanti De Silva. Now, অৱশ্যে তেওঁ আমেৰিকান বাসিন্দা হয় আমেৰিকাত থাকে বাট অৰিজিনেলি she belong to Sri Lanka. অ'কে Ashanti De Silva গতিকে তেওঁ 1990 ডিজিজটো কণ্ট্ৰল কৰিছে এতিয়া অৱশ্যে তেখেত জীয়াই আছে গতিকে ডিজিজটোত কি কৰা হয় এটা ফাংচনেল আদা জিন বন মেৰৰ পৰা কালেক্ট কৰা কিছুমান লিম্ফোচাইট চেলত ইনফিউজ কৰি দিয়া হয় অ'কে এটা ৰিট্ৰ'ভাইৰেল এজেণ্ট ইউজ কৰি পেলাই ৰিট্ৰ'ভাইৰাছ HIV হ'ব পাৰে কাৰণ ৰিট্ৰ'ভাইৰেল এজেণ্টে আমি জানো সিহঁতৰ RNA পৰা DNA চিনথেচিছ কৰাৰ কেপাবিলিটি থাকে গতিকে ৰিট্ৰ'ভাইৰেল এজেণ্টৰ দ্বাৰা আমি আদা CDNA জিনটো যদি আমি লিম্ফোচাইট চেলত বন মেৰৰ পৰা এক্সট্ৰেক্ট কৰা লিম্ফোচাইট ইণ্ট্ৰডিউচ কৰোঁ আৰু আকৌ ৰিইনফিউজ বেক কৰোঁ যদি লিম্ফোচাইট চেলবিলাকক আকৌ বন মেৰলৈ তেতিয়াহ'লে বন মেৰৰ পৰা আমি চব চেল আদা জিন থকা চেলেই পাই যাম অ'কে যদি আদা জিন অহাৰ লগে লগে চেলবিলাকে নৰ্মেল টি চেল আৰু বি চেল প্ৰডিউচ কৰি ল'ব আৰু আল্টিমেটলি মানুহজন SCIDৰ পৰা মুক্ত হৈ পৰিব সেইটো হ'ল আদা জিন ট্ৰিটমেণ্ট ডিজিজ নহয় জানো কিন্তু তেনেকৈ মলিকুলাৰ ডায়েগনচিছ আন এটা টেকনিক হ'ল মলিকুলাৰ ডায়েগনচিছ অফ ডিজিজ একচুৱেলি তোমালোকে আকৌ এটা কথা জানা কিজানি ইন মেক্সিমাম কনভেনশ্যনেল মেকানিজিমত প্ৰায় আটাইবিলাক কনভেনশ্যনেল মেথডত কি হয় মানুহে যিকোনো ডিজিজ ডায়েগন'জ কৰে আফটাৰ দ্য চিমটম হেভছ ডেভেলপ চিমটম ডেভেলপ হোৱাৰ পিছতে মানুহৰ ক্ষেত্ৰত ডিজিজ এটা ওলাই পৰে মানে ডিটেক্ট কৰিবলৈ আমি চিমটম ডেভেলপ হ'ল গতিকে আমি লগালগ ডক্টৰৰ ওচৰলৈ গুচি যাওঁ সেইটো হয় কিন্তু তেতিয়া বহু ক্ষেত্ৰত এনেকুৱা হয় যে কিছুমান ডিজিজৰ চিমটম ডেভেলপ হয় মানে আমাৰ বডি বহুত পাৰ্ট ডেষ্ট্ৰয় হৈ গৈছে বা ডেমেজ হৈছে গতিকে যদি কিবা কাৰণত আমি যিকোনো ডিজিজ এটা ইনফেকচিয়াছ এজেণ্ট এটা বডিত থকা অৱস্থাত আমি যদি গম পাওঁ আজি যেনিবা সোমাইছে পেথজেনটো আমাৰ বডিত আৰু লগে আমি গমেই পাই তেতিয়াহ'লে ইট ইজ কুৱাইট ইজিয়াৰ টু প্ৰটেক্ট আৱাৰ বডি ফ্ৰম এনি ডেমেজ সেইকাৰণে মলিকুলাৰ ডায়েগনচিছ টেকনিকত কি হয় আজিকালি ৰিকমেণ্ডেড DNA টেকন'লজিৰ দ্বাৰা PCR টেকনিকৰ দ্বাৰা বা অট'ৰেডিঅ'গ্ৰাফি টেকনিকৰ দ্বাৰা বা DNA প্ৰ'ব ইউজ কৰি বা ELISA টেকনিকৰ দ্বাৰা আজিকালি
ডিজিজ পেথোজেন এটা আমাৰ বডিত সোমোৱাৰ লগে লগে তাক ডিটেক্ট কৰা সুবিধা হৈছে তাৰ কাৰণে অৱশ্যে আমাক পিৰিয়ডিক চেকিং লাগিব আমি পিৰিয়ডিকেলি আমাৰ বডি চেকআপ কৰিবলগীয়া সেইকাৰণে হয় তোমালোকেও এইটো মনত ৰাখিবা পিৰিয়ডিক চেকআপ অফ দ্য বডি ৰিগাৰ্ডিং দ্য প্ৰেজেন্স অফ এনি ডিজিজ অৰ পেথোজেন্স ইজ ভেৰি ভেৰি এছেঞ্চিয়েল ফৰ ডিটেকশ্যন অফ এ ডিজিজ এণ্ড কিপ আৱাৰ বডি হেল্থি কৰি ৰাখিবৰ কাৰণে নহয় জানো গতিকে ইয়াৰ ভিতৰত আমাৰ টেকনিক তোমালোকে ৰিকমেণ্ডেড DNA টেকনিকটো অলৰেডি পঢ়ি আহিলে PCR টেকনিকটো অলৰেডি পঢ়িলাই গতিকে আকৌ মই ক'বলৈ নাযাওঁ কিন্তু তোমালোকে এলিজা টেকনিকটোৰ নামটো হয়তো শুনা নাই এলিজা ELISA এলিজা মানে হ'ল এনজাইম লিংকড ইমিউনোচৰ্বেণ্ট এছে এই টেকনিকটোত কি হয় ইয়াত এণ্টিবডি বা এণ্টিজেন ডিটেকশ্যন কৰা হয় আমি জানো পেথোজেন্সবিলাক হ'ল এণ্টিজেন গতিকে পেথোজেন বা এণ্টিজেন থকাৰ লগে লগে আমাৰ বডিত এণ্টিবডি প্ৰডিউচ হয় তাৰমানে বুজালে কি যদি এণ্টিজেন থাকে তেতিয়াহে এণ্টিবডি প্ৰডিউচ হয় তাৰমানে প্ৰেজেন্স অফ এন এণ্টিবডি এগেইনষ্ট এন আননোন পেথোজেন চিগনিফাই ডেট দ্য আননোন পেথোজেন ইজ প্ৰেজেণ্ট পেথোজেনটো আছে কাৰণে এণ্টিবডি প্ৰডিউচ হৈছে গতিকে এলিজা টেষ্টে সেই এণ্টিজেন বা সেই এণ্টিবডি ডিটেকশ্যনৰ ওপৰত ডিপেণ্ড কৰে গতিকে এলিজা টেষ্ট ইনভলভ ডিটেকশ্যন অফ দ্য এণ্টিবডি অৰ এণ্টিজেন ফৰ এ পাৰ্টিকুলাৰ পেথোজেন এণ্ড আল্টিমেটলি ডিজিজ কেন বি ডিটেক্টেড তেনেকৈ কৰা হয় কিন্তু তেনেকৈ অট'ৰেডিঅ'গ্ৰাফি বা DNA প্ৰব টেকনিকটো এটা টেকনিক ইয়াত কিন্তু DNA এনালাইচিছ কৰি চোৱা হয় DNA প্ৰব একচুৱেলি তোমাক এনেকুৱা হোৱাট ইজ এ প্ৰব হ'ল এটা DNA ছিংগল ষ্টেণ্ডাৰ্ড নন বেছ ছিকুৱেঞ্চ থকা আৰু ৰেডিঅ'এক্টিভ এলিমেণ্ট থকা এটা DNA ছিংগল ষ্টেণ্ড হয় এ ছিংগল ষ্টেণ্ডাৰ্ড DNA উইথ নন বেছ ছিকুৱেঞ্চ কণ্টেইনিং ৰেডিঅ'এক্টিভ এলিমেণ্ট used to identify unknown base sequence of the DNA is known as radioactive probe গতিকে আমি যেতিয়া জানো যে যেতিয়া কমপ্লিমেণ্টাৰী হয় বেছৰ DNA তেতিয়াহে পেয়াৰিং হয় গতিকে ইফ উই অবজাৰ্ভ আণ্ডাৰ UV লাইট ডেট ৰেডিঅ'এক্টিভ DNA হেজ পেয়াৰ্ড উইথ ছামৱান এলছ তাৰমানে সি কমপ্লিমেণ্টাৰী হ'ব কিন্তু যাৰ লগত পেয়াৰিং নহয় তাৰমানে সি নন কমপ্লিমেণ্টাৰী হ'ব নন কমপ্লিমেণ্টাৰী মানে কি এইটো মিউটেশ্যন হৈছে এই জিনটো হয়তো এটা নতুন পেথোজেন এটা আছে গতিকে কম্পেয়াৰত আমি আল্টিমেটলি এনেকৈ জিন আমি ডিজিজটা আইডেণ্টিফাই কৰিব পাৰিম অ'কে মলিকুলাৰ ডায়েগনচিছ মেইনলি ইনভলভছ আইডেণ্টিফিকেশ্যন অফ দিছ কিন্তু তাৰপিছত আমি পাইছোঁ কি ট্ৰেঞ্জেনিক এনিমেল তোমালোকক কেতিয়াবা এনেকুৱাও সুধিব পাৰে হোৱাট ইজ এ ট্ৰেঞ্জেনিক এনিমেল মিন দ্য ট্ৰেঞ্জেনিক এনিমেলছ are those animals whose DNA or genetic substances are modified in such a way that they are capable of expressing a foreign DNA or foreign gene. তাৰমানে এনেকুৱা অৰ্গেনিজিম আজিকালি পৰিচ কৰিব পৰা গৈছে যে সিহঁতৰ জিনটো মডিফাই কৰি লোকৰ জিন ইণ্ট্ৰডিউচ কৰি সিহঁতক জিনটো মডিফাই কৰিলে আমি সেই লোকৰ জিনৰ দ্বাৰা প্ৰডিউচ হোৱা প্ৰটিন সিহঁতি নিজে প্ৰডিউচ কৰিব পাৰিব গতিকে and transgenic animals are those animals which contain genes of other animals and therefore they are capable of producing proteins of other animals also okay তো সেইবিলাক ট্ৰেঞ্জেনিক এনিমেল আজিকালি বহুত ট্ৰেঞ্জেনিক এনিমেলৰ প্ৰকাৰ প্ৰডিউচ কৰা হৈছে মাইচ ৰেবিট গিনিপিগ শ্বিপ হৰ্চ কাউ এনেকৈ বহুত প্ৰডিউচ কৰা হৈছে কিন্তু মেক্সিমাম ট্ৰেঞ্জেনিক এনিমেল মাইচতে পোৱা গৈছে আৰু মষ্টলি মাইচ আৰ ইউজ ইন checking or in testing vaccines chemical that are developed against human diseases okay but যিয়ে নহওক ট্ৰেঞ্জেনিক এনিমেল কেইবা প্ৰকাৰৰ আমি পাইছোঁ আটাইবিলাক বেলেগ বেলেগ কাৰণত এপ্লাই কৰা হৈছে কিন্তু মেজৰ এপ্লিকেশ্যনবিলাক সাধাৰণতে তোমালোকে পাবা নৰ্মেল ফিজিঅলজি এণ্ড ডেভেলপমেণ্টত তাৰমানে গ্ৰোথ এণ্ড ডেভেলপমেণ্ট এক্টিভিটিছ তাৰমানে আজিকালি ট্ৰেঞ্জেনিক এনিমেলৰ দ্বাৰা আমি গ্ৰোথ এণ্ড ডেভেলপমেণ্টেল মানে এম্ব্ৰায়নিক ডেভেলপমেণ্ট কেনেকৈ হয় বা কোনোবা মলিকুলাৰ এফেক্ট কেনেকৈ হয় গোটেই মেকানিজম পেথ'ফিজিঅলজি আমি জানিবৰ কাৰণে ট্ৰেঞ্জেনিক এনিমেল ইউজ কৰোঁ গতিকে ইউজ অফ ট্ৰেঞ্জেনিক এনিমেল ফৰ অবজাৰ্ভিং দ্য গ্ৰোথ এণ্ড ডেভেলপমেণ্ট অৰ ফিজিঅলজি এণ্ড ডেভেলপমেণ্ট অফ অৰ্গেনিজিম সেইটো নাম্বাৰ 1 ইউজ পালোঁ ছেকেণ্ডলি আজিকালি ইউজ কৰা হৈছে ষ্টাডি অফ ডিজিজ তাৰমানে আজিকালি ট্ৰেঞ্জেনিক এনিমেলৰ দ্বাৰা আমি ডিজিজৰ পেথ'ফিজিঅলজিটো ষ্টাডি কৰিব পাৰোঁ মানে অৰিজিনৰ পৰা কণ্ট্ৰল কৰিব পৰালৈকে কিউৰ কৰিব পৰা পেথ'জেন ডায়েগনচিছ কেনেকৈ পৰা আটাইখিনি আমি আজিকালি ট্ৰেঞ্জেনিক এনিমেলৰ দ্বাৰা চাব পৰা হৈছোঁ নেক্সট বায়'লজিকেল প্ৰডাক্ট আজিকালি বহুত ট্ৰেঞ্জেনিক এনিমেলৰ পৰা আমি কিছুমান ইম্পৰ্টেণ্ট বায়'লজিকেল প্ৰডাক্ট পাওঁ তাৰ ভিতৰত এক্সাম্পল হ'ল AAT আলফা এণ্টিট্ৰিপচিন যিটো এম্ফাইচেমা ট্ৰিটমেণ্টত ইউজ কৰা হয় তেনেকৈ ৰজি ইজ দ্য ফাৰ্ষ্ট ট্ৰেঞ্জেনিক কাউ হুইচ কণ্টেইন হিউমেন বিটা লেক্টালবুমিন জিন আৰু হিউমেন বিটা লেক্টালবুমিন জিন থকাৰ কাৰণে ৰজি কাউৰ পৰা যিটো মিল্ক অবটেইন কৰে সেইটো হিউমেন মিল্কৰ সৈতে একেই গতিকে নিউট্ৰিচনেলি মোৰ বেলেঞ্চ ডেট টু বি ইউজ বাই হিউমেন বেবিজ অ'কে তেনেকৈ আৰু বহুত এক্সাম্পল আছে
তোমালোকে হয়তো পোৱা নাই ডগি ট্ৰেন্সজেনিক ডগি ইজ হেভিং ষ্ট্ৰংলি স্মেলিং পাৱাৰ ষ্ট্ৰং স্মেলিং পাৱাৰ ইজ টু অবটেইন দ্য injured human beings from devastated heaps of the 2001 ট্ৰেড চেণ্টাৰ ইভেণ্ট হিপৰ মাজত মানুহৰ মানে ভগা বস্তুৰ দমৰ মাজত সোমাই থকা মানুহৰ মৰাশ বচাবৰ কাৰণে সেই ডগটো ইউজ কৰা হৈছিল তেনেকৈ ট্ৰেন্সজেনিক ডলি পলি মলি আছে অৱশ্যে ডলি ট্ৰেন্সজেনিক নহয় পলি আৰু মলি ট্ৰেন্সজেনিক okay likewise many different types of transgenic animals are আজিকালি the nd also similar example nd is a transgenic mammal rhesus macaque is first of all use okay in addition to these use biological product por উপৰিও আজিকালি vaccine safety testing chemical safety testing আৰু transgenic animal use কৰা হৈছে গতিকে কি পালাগে তেলে normal physiology development study কাৰণে study of disease কাৰণে বা ecological বা biological product obtain কাৰণে vaccine safety কাৰণে chemical safety testing কাৰণে আজিকালি transgenic animal produce কৰা হৈছে তাৰ পিছৰ part lastly the major parts that we need to describe is about the ethical issues ethical issue ethics বা moral তাৰমানে actually আমি এনেকৈ জানো যে কিছুমান কাম কৰিব পায় কিছুমান কাম কৰিব নাপায় এইটোৱে ethical বস্তুটো এনেকৈ যে কি কাম কৰিব নাপায় কিবা কৰিব পায় কিবা এনেকুৱা আমি পঢ়ি পাইছোঁ যে চোৱা like human being the other animals or plants are also product of God আমি এনেকৈ ভাবোঁ ভগৱানে যেনেকৈ আমাক ক্ৰিয়েট কৰিছে বাকী এনিমেলকো ক্ৰিয়েট কৰিছে গতিকে why we should use them for our benefit আমি কিয় ইউজ কৰোঁ আমাৰ কোনো ৰাইট নাই সেইটো আমি এথিক্সত পঢ়িব পাৰোঁ গতিকে আমি আজিকালি ইকলে বেক্টেৰিয়াটোত গৈ পেলাই হিউমেনলজি ইণ্ট্ৰডিউচ কৰিছে এনেকুৱা হৈছে যে হিউমেনৰ যিটো হিউমেননেছ তাক নাইকিয়া কৰা হৈছে কেনে বা ইকলে আমি এইবিলাকৰ আমাৰ কিন্তু ৰাইট একচুৱেলি নাই বাছ যিয়ে নহওক আজিকালি এই টেকনিকৰ দ্বাৰা আমি জেনেটিক ইঞ্জিনিয়াৰিং প্ৰচেছৰ দ্বাৰা হিউমেন এক্টিভিটিজ বা ভাল হিউমেন ছ'চাইটি ৱেলবিঙৰ কাৰণে আমি কিছুমান প্ৰডাক্ট প্ৰডিউচ কৰিব পাৰিছোঁ কিন্তু ইয়াৰ ক্ষেত্ৰত চোৱা কেতিয়াবা হয়তো কিছু পৰিমাণে ডিষ্টাৰ্বেঞ্চ আহিব পাৰে ইন দ্য চাইণ্টিফিক ফিল্ড অৰ ইন দ্য জেনেটিকেল ফিল্ড দেয়াৰ ইজ ইন ইণ্ডিয়া দেয়াৰ ইজ এ গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন কল GEAC মানে জেনেটিক ইঞ্জিনিয়াৰিং এপ্ৰুভেল কমিটি এই কমিটিখনৰ মেইন অবজেক্টিভ হৈছে আমি ডেভেলপ কৰা অৰ্গেনিজিমবিলাক পাব্লিক ছাৰ্ভিচৰ কাৰণে ইউজফুল নে বেনিফিচিয়েল হ'ব পাৰে নে কিবা ইম্পেক্ট কৰিব পাৰে নে তাক ডিচাইড কৰিবৰ কাৰণে এই কমিটিখনৰ দ্বাৰা পোৱা যায় তাৰমানে ইফ আই ৱান্ট টু ক্ৰিয়েট এ নিউ অৰ্গেনিজিম দেন আই হেভ টু টেক এ পাৰ্মিশ্যন ফ্ৰম দিছ পাৰ্টিকুলাৰ committee called GEAC, Genetic Engineering Approval Committee, which will make decision regarding the validity of the GM research and the safety of the introduction of GM organisms for the public service of human being. তাৰমানে আমি মই বনালোঁ কিবা এটা অৰ্গেনিজিম সেই অৰ্গেনিজিমটো হিউমেন ছাৰ্ভিচত ইউজ কৰিব পাৰিম নে নোৱাৰিম তাক ডিটাৰমাইন কৰিব নহয় জানো তেনেকৈ আজিকালি ধৰা মই কিবা এটা নতুন মেথড এটা টেকনিক এটা ডেভেলপ কৰি তাৰো মই পেটেণ্ট ফাইল কৰিব পাৰোঁ পেটেণ্টটো হ'ল একচুৱেলি ইট ইজ এ অফিচিয়েল ৰাইট গ্ৰাণ্টেড টু ইউ ফৰ ইউৰ ডিস্কভাৰী চ' ডেট আদাৰ্ছ কেনট ইউজ ইউৰ ডিস্কভাৰী তোমাৰ ডিস্কভাৰীৰ পৰা বাকীবিলাকে যাতে কোনোবা এক্সপ্লইট কৰিব নোৱাৰে তাৰ কাৰণে তোমাক অফিচিয়েল ৰাইট কিছুমান দিব সেইটো হ'ল পেটেণ্ট গতিকে কিন্তু এতিয়া চোৱা বিভিন্ন ধৰণৰ ইণ্টাৰনেশ্যনেল কোম্পানী আছে দেৰ আৰ ডিফাৰেণ্ট ইণ্টাৰনেশ্যনেল কোম্পানী মেইনলি আমেৰিকা অৰ আদাৰ ডেভেলপ কাণ্ট্ৰি লাইক জাপান চাইনা এটচেট্ৰা এই ডেভেলপ কাণ্ট্ৰিবিলাকে কি কৰিছে আজিকালি আনৰ কাণ্ট্ৰিৰ পৰা নোপোজাকৈ নুসুধাকৈ তাৰমানে উইদাউট ইউজিং দ্য পাৰ্মিশ্যন অফ আদাৰ কাণ্ট্ৰিজ দে ষ্টাৰ্টেড ইউজিং দ্য নেচাৰেল ৰিচোৰ্চেছ অফ দ্য আদাৰ কাণ্ট্ৰিজ অ'কে এণ্ড দে ষ্টাৰ্ট প্ৰডিউচিং বাই প্ৰডাক্টছ অবটেইন ফ্ৰম দজ অৰ্গেনিজম এইটোকে হ'ব একচুৱেলি আমি এইটোক এথিক্স বুলি পেলাইছোঁ ফৰ এক্সাম্পল ইউজ অফ টাৰ্মাৰিক ইউজ অফ নিম ইন ইণ্ডিয়া ইজ ইট ইজ একচুৱেলি এ প্ৰচেছ that occurred since time immemorial তাৰমানে মানুহৰ চিভিলাইজেশ্যন আৰম্ভ হোৱাৰ আগতেই ইণ্ডিয়াত নিমৰ ইউজ টাৰ্মাৰিক ইউজ ৰাইচৰ ইউজটো মানে ভালকৈ ডিছকাছ কৰা হৈছিল গতিকে এইবিলাক ইণ্ডিয়ান অৰিজিনেল প্ৰডাক্ট হয় গতিকে আমি যদি এতিয়া নিম আমি নিজে যদি ইউজ কৰিব নোৱাৰোঁ আমাৰ ঘৰতে থাকি হ'লোঁ মানে এনেকুৱা আমাৰ কাণ্ট্ৰিতে প্ৰডাক্ট হয় আমাৰ কাণ্ট্ৰি ইউজ কৰিবৰ কাৰণে আমি আমেৰিকাৰ পাৰ্মিশ্যন ল'ব লাগিব এনেকুৱা কথাবিলাক সাধাৰণতে বায়'টেক্সত পৰে একচুৱেলি আমেৰিকান কোম্পানী কিছুমান আছিলে ওৱান অফ দ্য কোম্পানীৰ নেম মে বি গিভেন ইজ US পেটেণ্ট এণ্ড ট্ৰেডমাৰ্ক অফিচে কি কৰিছে এনেকৈ বাসমতী ৰাইচৰ নতুন ভেৰাইটি এটা নাম দিছে ক্ৰছ কৰাৰ পিছত পৰিছিলে কিন্তু বাসমতী একচুৱেলি ইণ্ডিয়ান ভেৰাইটি হয় গতিকে তেওঁলোকৰ কোনো ৰাইট নাই যে এই বাসমতী ভেৰাইটি তেওঁলোকৰ হ'ব তাৰ কাৰণে আমি পেটেণ্ট ৰাইট ল'ব লাগিব বা তাৰ কাৰণে আমি পাৰ্মিশ্যন ল'ব লাগিব যে বাসমতী ৰাইচ আমি কোনো বিকিব নোৱাৰিম উই কেনট ইউজ যদি ইউজ কৰিবলগীয়া হয় তেতিয়াহ'লে আমি US ট্ৰেডমাৰ্ক অফিচৰ পৰা আমি পাৰ্মিশ্যন ল'ব লাগিব সেইটো হাউ ইট ইজ পচিবল এইটো এথিক্সত পৰি যায় তো তেনেকৈ বায়'পাইৰেচি আন এটা কনচেপ্ট
Biopiracy is a term used to refer to use the bioresource by multinational companies and other organizations without proper authorization from the countries and people concerned without compensatory payment. তাৰমানে এটা এক্সাম্পল দিব পাৰোঁ ব্ৰিটিছ ইউনিভাৰ্চিটি অফ পৰ্টছমাউথ নামৰ এটা ইনষ্টিটিউটৰ কেইজনমান চাইণ্টিষ্টে থাইলেণ্ডৰ পৰা গৈ পেলাই 200 ফাঞ্জাই কালেক্ট কৰিলে উইদাউট টেকিং পাৰ্মিশ্যন উইদাউট গিভিং কম্পেনশ্যন ডাইৰেক্ট কালেক্ট কৰি নিজে লৈ গৈছে আৰু তাৰ পৰা নেচাৰেল প্ৰডাক্ট এক্সট্ৰেক্ট কৰি সিহঁতি মাৰ্কেটিং কৰি দিল গতিকে ইট ইজ নট পচিবল একজেক্টলি গতিকে উইদাউট কম্পেনচেশ্যন উই কেনট ইউজ এনি আদাৰ কাণ্ট্ৰিজ নেচাৰেল প্ৰডাক্টছ যদি আমি ইউজ কৰোঁ তেতিয়াহ'লে ইট উইল বিলং টু বায়'পাইৰেচি অ'কে তেতিয়াহ'লে এইখিনি হ'ল বায়'এথিক্স আৰু বায়'পাইৰেচি কনচেপ্ট আৰু তোমালোকক মই উইথ ডেট আই হেভ কমপ্লিটেড দিছ চেপ্টাৰ বায়'টেকনলজি এণ্ড ইটছ এপ্লিকেশ্যন অ'কে ইন নেক্সট ক্লাছ I think I will take some other chapters, maybe it is ecology side or some other sides. Okay, thank you students for cooperation.